নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি চন্দ্ৰৰ মহাদশাৰ ওপৰত আলোচনা কৰিম আৰু লগতে চন্দ্ৰৰ অন্য গ্ৰহৰ অন্তৰ্দশা আৰু চন্দ্ৰৰ মহাদশাত কি ৰিজাল্ট পাতিব হ'ব পাৰে সেইটোৰ ওপৰতো আমি আলোচনা কৰিম আহক তেনেহ'লে আজি চন্দ্ৰৰ মহাদশাৰ ওপৰত আলোচনা কৰোঁ আমি সূৰ্যৰ মহাদশাৰ ইতিমধ্যে দশা অন্তৰ্দশা আমি আলোচনা কৰি উঠিলোঁ এতিয়া চন্দ্ৰৰ মহাদশাত চাব লাগে যে জন্মৰ সময়ত ঠিক আছে জন্মৰ সময়ত যদি চন্দ্ৰ স্বক্ষেত্ৰী হয় বা উচ্চক্ষেত্ৰী হয় স্বক্ষেত্ৰী মানে হ'ল নিজৰ কৰ্কট ৰাশিতে যদি থাকে বা চন্দ্ৰ বৃষ ৰাশিত উচ্চ হয় যদি বৃষ ৰাশিত থাকে কেন্দ্ৰত থাকে বা কোণত থাকে কেন্দ্ৰ মানে হ'ল বিষ্ণু স্থান কোণ মানে হ'ল লক্ষ্মী স্থান কেন্দ্ৰ বা কোণত যদি থাকে তেনেহ'লে বা একাদশ ভাৱত যদি থাকে তেনেহ'লে চন্দ্ৰৰ দশা অন্তৰ্দশাত জাতকে যথেষ্টখিনি ক্ষেত্ৰ বৃদ্ধি হয় ক্ষেত্ৰ মানে ইয়াতে কি হ'ব কৰ্মৰ ক্ষেত্ৰ বৃদ্ধি হ'ব পাৰে বা মাটি সম্পত্তি আদিও বৃদ্ধি হ'ব পাৰে কিন্তু চন্দ্ৰৰ ক্ষেত্ৰ বৃদ্ধি হ'ব আৰু লগতে মনত ৰাখিব যে শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে চন্দ্ৰ দেৱতা বা শুভ গ্ৰহৰ যদি দৃষ্টি থাকে তেনেহ'লে জাতকৰ যথেষ্টখিনি উন্নতি হয় চন্দ্ৰৰ দশা মহাদশাত আৰু তেওঁলোকৰ তেনে জাতক বা জাতিকাৰ সমাজত যথেষ্টখিনি আদৰ সাদৰ লাভ কৰে চন্দ্ৰ নৱমপতি দশমপতি বা চতুৰ্থপতি যুক্ত যদি হয় নৱমপতি মানে 9 লৰ্ড 10 লৰ্ড আৰু 4th লৰ্ডৰ লগত যদি একেলগে থাকি যদি বলৱান হয় তেনেহ'লে চন্দ্ৰৰ মহাদশাত জাতক বা জাতিকাৰ সৌভাগ্য বৃদ্ধি হয় ধন সম্পত্তি আদি যথেষ্টখিনি বৃদ্ধি হয় আৰু জাতকে most important কথা হ'ল যে সুখ বৃদ্ধি হয় জাতকে জীৱনৰ প্ৰতিটো স্তৰত চন্দ্ৰৰ মহাদশাত সেই গোটেই কালটোত জাতকৰ সুখ বৃদ্ধি হয় চাওক টকা পইচা বৃদ্ধি বা সৌভাগ্য বৃদ্ধি এটা পাৰ্ট যদি জীৱনত যদি সুখ বৃদ্ধি হয় তেনেহ'লে টকা পইচা নাথাকিলেও বা ধন সম্পত্তি নাথাকিলেও জাতকে যথেষ্টখিনি ফূৰ্তিবান ফিল কৰে মনত ৰাখিব যে ঘৰত চন্দ্ৰৰ মহাদশা কালত ঘৰত উৎসৱৰ বাতাবৰণৰ পৰিস্থিতি লেখীয়া হয় উৎসৱ হৈ থাকে তেনে জাতকৰ জাতিকাৰ ঘৰত আৰু শুভ কৰ্ম জাতকৰ ঘৰত এটাৰ পিছত এটা অনুষ্ঠিত হোৱা দেখা পোৱা যায় বাহনজনিত সুখ জাতকে যথেষ্টখিনি লাভ কৰে আনন্দ বাহনৰ কাৰণে গাড়ী মটৰ সুবিধা জাতকে যথেষ্টখিনি আনন্দ উপভোগ কৰিব পাৰে আৰু ৰাজতুল্য ব্যক্তিৰ তেওঁৰ ওচৰ চাপে ৰাজতুল্য ব্যক্তিৰ পৰা যথেষ্টখিনি লাভৱান হয় আৰু চন্দ্ৰৰ মহাদশাত পুত্ৰ সন্তানৰো লাভ হোৱা দেখা পোৱা যায় চন্দ্ৰ যদি দ্বিতীয় ভাৱত থাকে আৰু চন্দ্ৰৰ মহাদশাত চন্দ্ৰ যদি দ্বিতীয় ভাৱত থাকে বা উচ্চক্ষেত্ৰী হৈ থাকে চন্দ্ৰ যদি উচ্চ হৈ থাকে বা থাকিলে তেনেহ'লে জাতকৰ ভাগ্য বৃদ্ধি হ'ব জাতকে বিদ্যা লাভত যথেষ্টখিনি ভাল ফল পাব আৰু ৰাষ্ট্ৰীয় সন্মান লাভ কৰে জাতক বা জাতিকাই আৰু লগতে বৃত্তিও লাভ কৰে চন্দ্ৰ দেৱতা যদি নিচস্থ হয় তেনেহ'লে দশা কালত চন্দ্ৰৰ মহাদশা কালত টকা পইচাৰ হানি হোৱা দেখা পোৱা যায় চন্দ্ৰ যদি দুস্থানত থাকে দুস্থান মানে হ'ল 6th হাউচ 8th হাউচ বা 12th হাউচত যদি শুভ গ্ৰহৰ প্ৰভাৱত থাকে তেনেহ'লে জাতকৰ অলপমান কিঞ্চিত সুখ সমৃদ্ধি লাভ হোৱা দেখা পোৱা যায় তাৰ মতলব এইটো নহয় যে বহুত সুখ সমৃদ্ধি হ'ব অকণমান য'ত মানে নাপাবলগীয়া জেগা তাত অকণমান হ'লেও সুখ সমৃদ্ধি পায় ক্ষীণ চন্দ্ৰ বা পাপযুক্ত চন্দ্ৰ যদি হয় তেনেহ'লে জাতকৰ অৰ্থহানি হ'ব আৰু মাতৃবৰ্গৰ বা তলতীয়া লোকৰ ক্ষতি হোৱা দেখা পোৱা যায় মাতৃবৰ্গৰ কিয় ক্ষতি হয় যে চন্দ্ৰ মাক কাৰক গ্ৰহ ঠিক আছে
চন্দ্ৰৰ পৰা মাকক ৰিপ্ৰেজেণ্ট কৰা হয়। তো মাকৰ কাৰণেও প্ৰব্লেম অহা দেখা পোৱা যায় বা তলতীয়া লোকৰো ক্ষতি হোৱা দেখা পোৱা যায়। 6 নম্বৰ ঘৰ বা অষ্টম ঘৰ বা দ্বাদশত যদি চন্দ্ৰ দেৱতাৰ যদি পাপ গ্ৰহযুক্ত হয়, তেনেহ'লে জাতকে চৰকাৰৰ পৰা নিৰ্যাতিত হ'বলগীয়া হয়। মানসিকভাৱে জাতকে যথেষ্টখিনি কষ্ট পায় আৰু জাতকে যথেষ্ট যন্ত্ৰণা ভুগিবলগীয়া হয়। মাতৃৰ কষ্ট হয় আৰু ধন উপাৰ্জনত জাতকে যথেষ্টখিনি প্ৰব্লেম পায় আৰু যিখিনি ধন থাকে সেইখিনিও বিনষ্ট হোৱা দেখা পোৱা যায়। যিখিনি ধন জাতকৰ আগতে জমাপুঞ্জি থাকে সেইখিনিও লাহে লাহে ধ্বংস হোৱা ষ্টাৰ্ট হৈ যায়, বেমাৰ আজাৰৰ কাৰণে শেষ হয়। কিন্তু কিছু কথা মনত ৰাখিবলগীয়া আছে যে চন্দ্ৰ যদি দুস্থানত উচ্চ ক্ষেত্ৰ বা স্বক্ষেত্ৰ যদি হয়, দুস্থান মানে 6, 8, 12ত যদি চন্দ্ৰ দেৱতা উচ্চ ৰাশিত থাকে বা নিজৰ ৰাশিতে যদি থাকে, তেনেহ'লে চন্দ্ৰৰ মহাদশা কালত জাতকে কেতিয়াবা সুখ পাব, কেতিয়াবা দুখ পাব, জীৱনটো ফ্লাকচুৱেট হৈ থাকে। এয়া আছিল চন্দ্ৰ দেৱতাৰ মহাদশাৰ ফল। অহাকালি যিটো ভিডিঅ' হ'ব তাত আমি চন্দ্ৰ দেৱতাৰ মহাদশাত চন্দ্ৰৰ অন্তৰ্দশাত কি ৰিজাল্ট আহিব সেইটোৰ ওপৰত আলোচনা কৰিম। এনেকৈ আপটো আমি কেতুলৈকে গোটেইকেইটা গ্ৰহৰ ওপৰতে আলোচনা কৰিম। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।